मोरे मोरे गाइस एग्जॉस्ट खुला हो गल एरिया BS4 फास्ट स्टार्ट पार हुली हो गसे नेकी तलब मात काट जोर काखत नाक तात मारी অলপ কাট কাট ये ओ दासे तो लागे ना सा माइक चेक बेसी बेसी नकरिबि पातत আছে খালটো মালটো মন খাবলে পকেটত না বালটো ভটক দেখিছো তহতৰ দৰে ফকটিয়া ফালটো আমকৰ লৰাটো সবে কয় ভাল ভাল তাৰ আজি কিয় হল তোৰ কমি হার ডাল ডাল এটি পাস কৰিবি ললে অলপ অলপ এটো গদলি চকু হয় লাল লাল চকু ধুলি মাৰিহি নিজক কৰি অন্ধ হোষ্টেলৰ কোঠালি দুৱাৰ আজিলি তাৰ বন্ধ আগৰ দৰে নহয় তাৰ মুখত বেলেগ গোন্ধ পহাৰ ফালে পিঠি দিহি হৈ গল বন্ধ পহাৰ কথা কলে তই ডাং খাই উঠকিয় ডাঙৰকো বেয়াকৈ অশ্লীল উত্তৰ দিয় ভোটত আৰু সীমা আছে এয়াই নেকি শিষ্টাচাৰ লেভেলৰো সীমা আছে বাপৰে নহয় অফিচাৰ Back to my YouTube channel again. Hope all are doing absolutely well. And আজি ভিডিওটো তোমালোকে টাইটেল আৰু থাম্বনেল দেখি গম পালাই থাকে Yes, আজি নিৰজৰ বাইকত BS4 exhaust system install হ'বলৈ গৈ আছে তো এতিয়া মই গৈ আছো ৰঞ্জিতৰ গেৰেজলে তো তাতে মানে ঋষি আহি পালেহি তো ঋষিৰ বাইকৰ মানে তো ঋষিৰ বাইকৰ লগত মানে exhaust systemটো এক্সচেঞ্জ কৰা হ'ব All right আৰু নিৰজো আহি আছে এতিয়া ঋষি ভাগৰ exhaustডাল খুলাই লংগে ফাৰ্ষ্ট গৈ Guys, exhaust खुला हो गल BS4 এফলে 250 খুল খাই গল এতিয়া নিৰজখন বাকি আছেগে এইবিলাক দেটা টুকুৰা টুকুৰি ঘুমাই আছে মাল এটো সোৱা কেপলি কনফালাৰ মোৰে মোৰে গাইস এতিয়া এইবিলাক আমাৰ খোলা হৈ গল এখনৰ এটো খুলুতে মানে অকমান বেন বাজি গল বাকি এইকেইটা খুলতে ইমান প্ৰবলেম নহল বাউ আডাল সোনা সেপেটা এনেবা সেপেটাকে হেতাকে এডাল মানে এইফলে দিয়া এক্সস্ট লাগি যাব BS4 5 hours later এয়া BS4 ফাস্ট স্টার্ট ये देखो या Alright guys, তো একদম এক্সস্ট লাগি গল দিয়া ফাইনালি এখন বাকি আছে তো একদম মানে আমি ৰাতিপুৱা কেটা মানে 12টা মান বজাতে অহা সোৱা এটা টাইম কিমান হ'ল 4:19 তো এখনতে টাইম লাগি গল মানে পুৰা এটা টেষ্ট সেটটা লৈ আহিব লাগিব আৰু এখনত লাগি আছে এখনত লাগিবলৈ আছে মানে এখনত বেছি কাম নাই কাৰণ এখন তলেদি যাব ন এখনৰ অকমান জলদি হৈ যাব মানে খালি এখনত টাইম লাগি গল হেট আহিছে বে আৱাজ কি হৈছে পাৱাৰ হুলি হৈ গৈছে নেকি হপত পাৱাৰটো কেনেকুৱা লাগিলে তো আগতকৈ বাঢ়িলে নে কমিলে নে তো গাইজ টেষ্ট ৰাইড ল'বলৈ যাওঁ এতিয়া কুইক চিটটা চাম তো এতিয়া অভিলাষ দা বেকত বহি লৈছে দেই এতিয়া অভিলাষ দা ভয় নাখাবা খালি সঁচাকৈ ধৰি লোৱা অ'কে মা কসম এ BS4 নিচিনা হল বে উৰুৱাই দিছে অলৰাইট গাইস তো মানে পাৱাৰ মানে বহুত বাঢ়ি গল মানে আগতকে বাইকখন এতিয়া মানে খুল খাই যোৱা নিচিনা লাগিছে ওকে হো ক্ৰেকলিং মাৰিছে তো অকমান ধৰি লোৱা তামাম বাঢ়িছে সেকেন্ড গিয়াৰলৈকে ডাঙৰ কৰিছে এতিয়া চলাওঁতে গম পাবা ৰবা তো গাইস সাউন্ড মানে একদম বহুত বেছি হৈছে মানে এতিয়ালৈকে মানে সাইডৰ এক্সস্টডাল লগোৱা নাই তো হেডাল লগাই দিলে অকমান মানে বহিব কিন্তু হেডালতো মানে ডিবি গিলাৰটো কটা আছে আৰু একদম সেকেন্ড গিয়াৰলৈকে মানে উৰাইছে মানে কৈছো নহয় আৰু ক্ৰেকলিং সাউন্ড আহিছে লগতে অলৰাইট গাইস তো অকমান মানে আগৰ পৰা গৈ আহোঁ তো এইডোখৰটো ৰাস্তা বেয়া আছিলে ন এইখিত অকমান ধুনীয়াকৈ চলাই চাওঁ আৰু যিটো লাউড হৈ আছে মানে মানুহৰ আগত থ্ৰটেল কৰিবলৈ লাজ লাগিছে তামাম ক্ৰেকলিং শুনিছা ক্ৰেকলিং তামাম দি আছে এতিয়া মানে
তামাম মানে বেলেগ এটা ফিল আহিছে মানে এতিয়া এখন চলাই পুৰা ডাইৰেক্ট শ্বেডলৈ মনত পৰিছে আৰু এতিয়া কেৰেক্টাৰ সৈতে ডাইৰেক্ট একদম শ্বেড বনি গ'ল এখন RPM চাউণ্ড কিন্তু তামাম বাজিছে অ'কে বাপৰে তামাম দিছেচোন বেক ফায়াৰ অ'কে তো ইয়াৰ পৰা এতিয়া ঘূৰি দিওঁ তুমি এক্সট্ৰাত আকৌ আহিবা টেষ্ট ল'বলৈ আকৌ তুমি বোলো এক্সট্ৰাকৈ চলাই চাবা আৰু তো আকৌ এতিয়া ঘূৰিলোঁ একেবাৰে মানে জাষ্ট শ্বৰ্ট স্পিন এটা লৈছোঁ আৰু মানে বাপৰে পাৱাৰ বম আৰু আজি মানে এনেই একদম শ্বৰ্ট ৰাইড এটা লৈ দেখাইছোঁ আৰু তো মানে বেলেগ এদিন ভালকৈ ভিডিঅ' এটা বনাব লাগিব আৰু এতিয়া টেষ্টিঙতহে আছে ক'বলৈ গ'লে অল ৰাইট থানা ওচৰত লাহেকৈ যাব লাগিব আৰু আজি আন্ধাৰো হ'ল আৰু ব্লগ মানে কোৱালিটি কেনেকুৱা পাইছা নাজানো কিন্তু মানে আৱাজটো ফিল লোৱা জাষ্ট BS4 এক্সজষ্টৰ ফিডবেক কিন্তু ধুনীয়া লাষ্ট তো এইখিনিত সৰু সুৰা ষ্ট্ৰেছ এটা আছে এইখিনিত আকৌ একচাত দি যাওঁ অভিলাষ দা ধৰি লোৱা বাপৰে মানে গোটেইডাল দিবলৈ ভয় হ'ল এতিয়া ডাবুলত একদম ছিংগল থাকিলেহে ভালকৈ টেষ্ট কৰিব পৰা হ'ব পাৱাৰ কিন্তু বাঢ়ি গ'ল পুৰা BS4 নিচিনা হৈ গ'ল এতিয়া মেইন কেছ সেইটোৱে মই এবাৰ কৈছিলোঁ ন মানে যোনটো মানে কেটলেটিক কনভাৰ্টাৰখিনিৰ কাৰণে মানে বেছিকৈ পাৱাৰটো ৰেষ্ট্ৰিক্ট হৈ থাকে মানে এতিয়া আনলিষ্ট হৈ গ'ল ক'বলৈ গ'লে বেয়া জাতকা দিয়ে তামাম সঁচাকৈ বাঢ়িলে ছেকেণ্ড গিয়াৰকৈ পুৰা মানে আগৰ নিচিনা হৈ থকা নাই জেগা বেয়া টানে একদম তো এতিয়া অভিলাষ যাব টেষ্ট হাই RPMত গিয়াৰ শিফ্ট কৰিলে যিটো ঠাপ ঠাপ বম ফুটাৰি ফুৰে A few minutes later তো গাইছ এতিয়া বাইকৰ এক্সজষ্ট লগাই হৈ গ'ল এখন এতিয়া দিবলৈ যাওঁ 250খন তাৰপিছত প্ৰণৱ দা বাইকখন লৈ আহোঁগৈ ধুনীয়াকৈ ৰাং চালিবা ঠাণ্ডা হয় নাই আজি ব্লগাৰ মই অঁ আজি GoPro আৰু হেলমেট মাৰি দিলোঁ প্ৰণৱ দাবা বাইকো মাৰি দিলোঁ বাইকো এতিয়া বিকি দিম ধুনীয়াকৈ বাইকখন লৈ আহোঁগৈ সেইখন দি থৈ আহোঁগৈ তো প্ৰণৱ দা বাইকখন লৈ আহিলোঁগৈ এতিয়া বাইকখন প্ৰণৱ দাক ঘৰত দি থৈ যাওঁ